everyone, আশা কৰিছো আপোনালোক সকলো ভালে আছে। আজি মই ভ্লগ লৈ অহা নাই। আজি মই এটা বেলেগ ধৰণৰ ভিডিও বনাবলৈ লৈছো, এটা আনবক্সিং ভিডিও বনাবলৈ লৈছো। মোৰ দৰে যি সকল ইউটিউবত নিউ কামাৰ তেওঁলোকৰ বাবে এই ভিডিওটো সুবিধা হ'ব বুলি মই ভাবিছো। আজি এটা মই ৰিং লাইট আনবক্সিং কৰিবলৈ লৈছো। ইয়াতে অনেকখিনি ভুলভ্ৰান্তি হ'ব পাৰে কাৰণ মই আগতে আনবক্সিং ভিডিও বনোৱা নাই, গতিকে ক্ষমা কৰি দিব। আৰু যি সকলে নাজানে তেওঁলোকে চাব আৰু যি সকলে ব্যৱহাৰ জানে তেওঁলোকে স্কিপ কৰিব পাৰে। টিকটক আৰু ৰিলস ফটো মাৰিবলৈ বা ভিডিও বনাবলৈ বহুতেই প্ৰয়োজন হয় ৰিং লাইট ব্যৱহাৰৰ ফলত ভিডিও কোৱালিটি বহুতেই ভাল হয়। বহুত দিনৰ পৰা মই লমকে ভাবি আছিলো, অৱশেষত মই ললোগে আৰু ভাবিলো আপোনালোকৰ লগত শ্বেয়াৰ কৰো, আপোনালোকৰো হেল্প হ'ব। যদিহে নাই আপোনালোকৰ তেতিয়া হলে লৈ ল'ব এটা। কিমান দাম, কি ফিচাৰ্স আছে, কেনেদৰে ব্যৱহাৰ কৰিব পাৰি আহকচোন চাও। আজি মই আনবক্সিং কৰিবলৈ লোৱা ৰিং লাইটটো এইটো হৈছে YQ460 46 cm 18 inch LED ৰিং ফিল লাইট। এতিয়া চাও আহকচোন ইয়াত কি আছে। হে এভৰিৱান, এতিয়া আমি চাই লওঁ আহক ইয়াৰ ভিতৰত কি ওলাই, কি আহিছে ইয়াৰ লগত হেকেটা। ইয়াৰ লগত আহিছে এডাল চাৰ্জাৰ, এডাল আৰু তিনটা, এয়া 1 2 3টা আহিছে মোবাইল হোল্ডাৰ, লগতে মোবাইলত ৰিং লাইটত লগাবৰ কাৰণে ষ্টেণ্ড। তাৰপিছত এইটো এটা ৰিমোটৰ দ্বাৰা কন্ট্ৰল কৰিব পাৰি। আৰু এইটো আহিছে আপোনাৰ ষ্টেণ্ডত ফিট কৰিবৰ কাৰণে। এইটো মই ওচৰৰ পৰা দেখাই দিম বাৰু। আৰু এইটো কেনেকৈ ফিট কৰিব লাগে সেইটো মই এটা আপোনালোকক দেখাই দিম। এইটো দেখিছে, এইটোত লগাই দিব লাগিব। এই গুলটো এইটো খুলি ল'ব লাগিব প্ৰথমতে, এনেকৈ খুলি দিব। এতিয়া এইটো ইয়াত ফিট কৰি তলফালৰ পৰা এনেকৈ সকলোৱে জানিবই, তথাপিতো মই দেখাই দিছোঁ আৰু এইটো হৈ গ'ল ফিট। এতিয়া মোবাইল ফিট কৰিবলৈ আৰু মেইন ৰিং লাইটটো দেখুৱাই নাই, এইটো মেইন ৰিং লাইটটো। আৰু এইফালে আছে ইয়াৰ বাটনবিলাক। এইটো হয় পাৱাৰ বাটন আৰু এইটো মোড চেঞ্জ কৰিব পাৰি। আৰু এইটো লাইট প্লাছ মাইনাছ লিখা আছে। এইটো প্লাছটো টিপিলে মানে ব্ৰাইটটো বাঢ়ি যাব, ব্ৰাইটনেছটো, আৰু এইটো মাইনাছ মানে কমি যাব। আৰু মোডটোৰ দ্বাৰা আপোনাৰ কালাৰবোৰ চেঞ্জ কৰিব পাৰি, বেলেগ কালাৰ ওলাই, যোনটো কালাৰত লাগে সেইটোত সেট কৰি ল'ব পাৰে। একেবাৰে ইজি। এতিয়া মই এই মোবাইলটো কেনেকৈ ফিট কৰিব লাগে সেইটো দেখাম। এইটো দেখিছে, ইয়াত দেখিছে এনেকৈ তিনটা আছে, তিনটা মোবাইল একেলগে ফিট কৰিব পাৰিব। মই ইয়াৰ মাজতে ফিট কৰি দেখাম। এইটো ফিট হৈ গ'ল। আৰু এইডাল মুভেবল হয়, টেনি মুভ কৰিব পাৰে। ঠিক তেনেদৰে এই মোবাইল হোল্ডাৰটো নিজৰ সুবিধা অনুযায়ী ল'ব পাৰে। মন গ'লে এনেকৈ পথালিকৈও ল'ব পাৰে, মন গ'লে এনেকৈ থিয়কৈও ল'ব পাৰে। এইটো আৰু এইডাল ষ্টেণ্ড হয়, ষ্টেণ্ডডাল এক্সট্ৰাকৈ লৈছোঁ, ইয়াৰ লগত অহা নাই ৰিং লাইটৰ লগত। এইডাল ষ্টেণ্ডডাল হয় গাইজ। এইডাল এতিয়া কেনেকৈ ফিট কৰিব লাগে মই সেইটো দেখাম আপোনালোকক। এইটো দেখিছে গাইজ, এইটো খুলি ল'ব লাগিব। এই নটটো এনেকৈ পকাই খুলি ল'ম। চৰি পৰি গ'ল। আৰু এইডাল গজালটো উলিয়াই ল'ব লাগিব। এতিয়া এইটো যে আহিছিলে
এইটো তাতে ফিক্স কৰি দিব লাগিব এইটো দেখিছে এই বস্তুটো ইয়াতে এইটো দেখিছে ফাক আছে এইটো ফাক ইয়াতে এনেকে কৰি দিব লাগিব এইটো হৈ গ'ল এতিয়া লাগি গ'ল এতিয়া এই যে হুকটো আছে এই যে হুকটো দেখিছে সেইটো এতিয়া ইয়াতে স্ক্ৰু টাইপ নটটো ভালকে সোমোৱাই লৈ তাৰ পাছত যেটো আছে হুকটো আকৌ লগাই দিব লাগিব টাইটকে ৰিং লাইট আৰু ষ্টেণ্ডৰ এই কানেক্টৰটো মই ফিট কৰিলো এতিয়া ৰিং লাইটটো ফিট কৰিব লাগিব ষ্টেণ্ডত এয়া দেখিছে ধুনীয়াকৈ ফিট হৈ গ'ল আৰু এতিয়া আমি মুভ কৰিব পাৰিম কানেক্টৰটো লগোৱাৰ বাবে এয়া দেখিছে ধুনীয়াকৈ ফিট হৈ গ'ল এয়া দেখিছে তেনেকৈ মুভ কৰিব পাৰি মই দেখাই দিছো অকনমান আপোনালোকক খালি যেটো নটটো ভালকে লগাব লাগিব স্ক্ৰুটো এয়া হৈ গ'ল এতিয়া এটো নটটো এই যেটো নট আছে এই নটটো এতিয়া মই ইয়াতে এই নটটো মই ভালকে ফিক্স কৰি দিম যাতে হৰি নপৰে আৰু ঢিলা হৈ ইফালে লৰি না যায় গটিকে স্ক্ৰু নট হয় ভালকে পকাই টাইট কৰি দিব লাগিব এনেকৈ ল'ব পাৰে ইচ্ছা কৰিলে এনেকৈ যেনেকৈ মন যায় তেনেকৈ মুভ কৰিব পাৰিব এইটো Now our ring light is ready to shoot চেঞ্জ কৰি দেখাম এই ৰিমোটটোৰ দ্বাৰা দিছে কালাৰটো চেঞ্জ হৈ গৈছে টু বেলেগ এটা কালাৰ আহিছে এতিয়া মই ইয়াৰ কালাৰ কেইটা চেঞ্জ কৰি দেখাম বেলেগ এটা কালাৰ হৈছে দিছে ইয়াত দিছে ৱাৰ্ম আহি গ'ল তো বেছি ব্ৰাইট হৈ গ'ল তো অকমান ৱাৰ্ম লাইট হৈছে তো পুৰা হোৱাইট তো এলইডি টাইপ তো অকমান ৰেডিশ টাইপ হৈছে ঠিক তেনেদৰে যেটো মন যায় তেনেকৈ চেঞ্জ কৰিব পাৰে আৰু ঠিক তেনেদৰে এইটো ব্ৰাইটনেছটো কমি যায় মাজৰটো টিপিছো লাইটটো এয়া এইটো ইয়াত এটা দেখিছে সৰু মুন এণ্ড ষ্টাৰ আছে এইটোৰ দ্বাৰাও সেট কৰিব পাৰি এইটো ৰিমোটটো হয় ৰিমোটটো ইয়াতে এটা ৰেড বাটন আছে ইয়াতে আছে ষ্টাৰ এণ্ড মুন এইকেইটা মুডটো ল'ব পাৰে আৰু এইটো অফ এইটো অন মোড এইটো লাইট আপুনি বহা কমাব পাৰে ব্ৰাইটনেছ বিলাক এইবিলাক বাটন আৰু এইটো হৈছে অক্সিলাৰি এটা বাটন দিছে এই বাটনটো দ্বাৰা আপুনি ডাইৰেক্ট মানে বেছি ব্ৰাইটনেছ লাগিলে ল'ব পাৰে বা অকমান ৱাৰ্ম লাইট ল'ব পাৰে এনেকৈ মুড চেঞ্জ কৰাই মুঠতে এইবোৰ গোটেইবোৰ বাটন হয় আৰু এইবিলাক সেকশন আছে এইটোৱে হয় ৰিমোট আৰু ৰিমোট হোৱাৰ কাৰণে সুবিধা হৈছে ৰিমোটৰ দ্বাৰা কন্ট্ৰোল কৰিবলৈ আৰু পিছফালে মানে নগলেও হয় আৰু ৰিং লাইটৰ পাছফালে ধৰক মানে আপুনি য'ত থাকে তাৰ পৰা মোডবোৰ চেঞ্জ কৰি থাকিবলৈ সুবিধা হয় আৰু এতিয়া সকলোৱে জানিবলৈ মন যাব যে ৰিং লাইটটো মোক কিমান পৰিলে এতিয়া মই আপোনালোকৰ ৰিং লাইটটো দাম ক'বলৈ লৈছো এইটোৰ দাম পৰিলে 4200 আৰু ষ্টেণ্ডাৰ্ডৰ দাম পৰিছিলে 1400 টকা টোটেল মোৰ হ'ল 5600 আৰু গৰালিৰ প্ৰণয় ৱাটস্কো বুলি এখন দোকানৰ পৰা মই লৈছিলো অপোজিট চেন্ট্ৰেল বেংক অফ ইণ্ডিয়া
ইচ্ছা কৰিলে আপোনালোকে যোৰহাটৰ যদি আশে-পাশে ওচৰৰ হয় তেতিয়াহ'লে যোৰহাটৰ পৰা ল'ব পাৰে, নহ'লে অনলাইনৰ পৰাও ল'ব পাৰে। অনলাইনত বহুত কমতে পায়। মই অনলাইনৰ পৰা নল'লোঁ, কাৰণ মানে ৰিটেইলাৰৰ পৰা লোৱাটোৱে মই প্ৰেফাৰ কৰিলোঁ। কাৰণ আগতে মই বহুত কিবা-কিবি ষ্টেণ্ড লৈছোঁ, মোবাইলৰ লৈছোঁ, আপোনাৰ কেমেৰাৰো লৈছোঁ, কিন্তু খুব সোনকালে ভাগি গৈছে। গতিকে মই এবাৰ ভাবিলোঁ ৰিটেইলাৰৰ পৰা লৈ চাওঁচোন। আৰু অকণমান দাম হ'ল বাৰু, যিহেতু অনলাইনত কমতে পায়। দাম হ'লেও মানে বস্তুটো ভাল লাগে আৰু যাতে লং লাষ্টিং হয়, সেয়াই আৰু যিখন দোকানৰ পৰা মই লৈছিলোঁ সেই দোকানখনৰ ভিডিঅ'টো মই অকণমান ক্লিপ এটা আছে দি দিম বাৰু। আৰু যোৰহাটত মই গৈ কি কৰিছিলোঁ সেইয়াৰ এটা মই ব্লগ বনাইছিলোঁ, সেই ব্লগটো মই আই বাটনত দি দিম, আপোনালোকে চাই ল'ব। গতিকে এইটোৱে আছিল মোৰ আজিৰ আনবক্সিং ভিডিঅ'। যদি ভাল লাগিলে তেতিয়াহ'লে লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু মোৰ চেনেলত যদি প্ৰথম ভিজিট কৰিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি থ'ব আৰু বেল নটিফিকেশ্যনটো দবাই থ'ব, যাতে মই যেতিয়াই ব্লগ বা ভিডিঅ' এনেকুৱা আপলোড দিওঁ অতি সোনকালে যাতে আপোনালোকে তাৰ নটিফিকেশ্যন পাই যায়। পুনৰ লগ পাম নতুন এটা ব্লগৰ সৈতে। তেতিয়ালৈকে সুখ শান্তি আনন্দৰে থাকক। বাই। এইখনে প্ৰণয় বুলি শ্বপখনৰ পৰাই মই লৈছিলোঁ ৰিং লাইটটো, আপোনালোকেও চাব পাৰে।